চৰকাৰখনে এতিয়া এই গোটেই চৰকাৰী শিক্ষা ব্যৱস্থাটো, ৰাজহুৱা খণ্ডৰ শিক্ষা ব্যৱস্থাটো তেওঁলোকে ধ্বংস কৰিবৰ কাৰণে যিটো উঠি পৰি লাগিছে, এইটো এই গোটেই কথাটোত আমি দেখিবলৈ পাইছোঁ। বিশেষকৈ প্ৰথমে অসমীয়া মাধ্যমৰ বিদ্যালয়বোৰ তেওঁলোকে এমালগেমেট কৰিলে, তেওঁলোকে মাৰ্জ কৰিছে, 11,000 প্ৰাথমিক বিদ্যালয় তেওঁলোকে বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, আৰু আমি দেখিছোঁ যে তৃতীয় শ্ৰেণীৰ পৰা তেওঁলোকে ইংৰাজী পাঠ্যক্ৰম ইয়াত জাপি দিয়া হৈছে। গতিকে মাতৃভাষাৰ মাধ্যমৰ বিদ্যালয় ৰাজহুৱা খণ্ডৰ শিক্ষা ব্যৱস্থাটোক ধ্বংসৰ কাৰণে তেওঁলোকে কাম কাজ আৰম্ভ কৰিছে। গতিকে এতিয়া তেওঁলোকে আৰু অত্যাধিক মাচুল লগাই দিছে, মেট্ৰিক কেণ্ডিডেটক লগাই দিছে। চৰকাৰে তেওঁলোকে দিম বুলি যিবোৰ প্ৰতিশ্ৰুতি দিয়ে, ফ্ৰীত এডমিশ্যন, সেইবোৰো সময়মতে ফুলফিল নকৰে, যাৰ কাৰণে ইলেক্ট্ৰিচিটি বিল হওক বা লেবৰেটৰীৰ যিবোৰ প্ৰয়োজনীয় ইকুইপমেণ্ট হওক, তেওঁলোকৰ কেমিকেল হওক, এইবোৰো তেওঁলোকে কিনিব নোৱাৰে, যাৰ ফলত ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষা ব্যৱস্থাটো যথেষ্ট অসুবিধাৰ সন্মুখীন হয়। গতিকে এই যিটো সিদ্ধান্ত, এইটো তেওঁলোকৰ এটা হঠকাৰী সিদ্ধান্ত, ছাত্ৰ ছাত্ৰী বিৰোধী সিদ্ধান্ত, এইটোৱে সাধাৰণ দুখীয়া শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ ওপৰত এটা ভয়াৱহ প্ৰভাৱ পেলাব। মেট্ৰিক উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীক লেপটপ বিতৰণ কৰিব, কিন্তু মেট্ৰিক দিয়া ছাত্ৰ ছাত্ৰীৰ পৰা মাচুল সংগ্ৰহ কৰিব, এইটো কেনেকুৱা নীতি? আৰু সেই কথাটোৱে কৈছোঁ যে তেওঁলোকে চামুচেৰে দি বেলচাৰে লোৱা বুলি যিটো কয়, চামুচেৰে দিব খোজে আৰু বেলচাৰে লৈ গৈছে। গতিকে আমাৰ মেট্ৰিকৰ ছাত্ৰ ছাত্ৰীসকল যি সময়ত বিভিন্ন দেশত, উন্নয়নশীল দেশসমূহত ৰাজহুৱা খণ্ডৰ শিক্ষা ব্যৱস্থাক যিমান পাৰি বিনামূলীয়া বা একেবাৰে কম মূল্যত এই শিক্ষা ব্যৱস্থা চলাবলৈ বিচাৰে, চৰকাৰৰ ফালৰ পৰা সেই সম্পৰ্কত সা সুবিধা থাকে, তাক এই সময়ত আমাৰ অসম চৰকাৰে আকৌ মেট্ৰিকৰ ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত এনেকৈ এতিয়া মাচুল বঢ়াইছে। এফালেতো ফ্ৰী তেওঁলোকে পাঠ্য মানে ফ্ৰী শিক্ষাৰ ব্যৱস্থাৰ কথা কয়, তেওঁলোকে পাঠ্যপুথি ফ্ৰীকৈ দিয়াৰ কথা কয়, তেওঁলোকে ফ্ৰী এডমিশ্যনৰ কথা কয়, কিন্তু তাৰ বিপৰীতে তেওঁলোকে এনেকৈ যি মানে ফিজ লগাইছে, এইটো আচলতে চামুচেৰে দি বেলচাৰে লৈ যোৱা ব্যৱস্থা। চৰকাৰখনে এতিয়া এই গোটেই চৰকাৰী শিক্ষা ব্যৱস্থাটো, ৰাজহুৱা খণ্ডৰ শিক্ষা ব্যৱস্থাটো তেওঁলোকে ধ্বংস কৰিবৰ কাৰণে যিটো উঠি পৰি লাগিছে, এইটো এই গোটেই কথাটোত আমি দেখিবলৈ পাইছোঁ। বিশেষকৈ প্ৰথমে অসমীয়া মাধ্যমৰ বিদ্যালয়বোৰ তেওঁলোকে এমালগেমেট কৰিলে, তেওঁলোকে মাৰ্জ কৰিছে, 11,000 প্ৰাথমিক বিদ্যালয় তেওঁলোকে বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, আৰু আমি দেখিছোঁ যে তৃতীয় শ্ৰেণীৰ পৰা তেওঁলোকে ইংৰাজী পাঠ্যক্ৰম ইয়াত জাপি দিয়া হৈছে। গতিকে মাতৃভাষাৰ মাধ্যমৰ বিদ্যালয় ৰাজহুৱা খণ্ডৰ শিক্ষা ব্যৱস্থাটোক ধ্বংসৰ কাৰণে তেওঁলোকে কাম কাজ আৰম্ভ কৰিছে। গতিকে এতিয়া তেওঁলোকে আৰু অত্যাধিক মাচুল লগাই দিছে, মেট্ৰিক কেণ্ডিডেটক লগাই দিছে। চৰকাৰে তেওঁলোকে দিম বুলি যিবোৰ প্ৰতিশ্ৰুতি দিয়ে, ফ্ৰীত এডমিশ্যন, সেইবোৰো সময়মতে ফুলফিল নকৰে, যাৰ কাৰণে ইলেক্ট্ৰিচিটি বিল হওক বা লেবৰেটৰীৰ যিবোৰ প্ৰয়োজনীয় ইকুইপমেণ্ট হওক, তেওঁলোকৰ কেমিকেল হওক, এইবোৰো তেওঁলোকে কিনিব নোৱাৰে, যাৰ ফলত ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষা ব্যৱস্থাটো যথেষ্ট অসুবিধাৰ সন্মুখীন হয়। গতিকে এই যিটো সিদ্ধান্ত, এইটো তেওঁলোকৰ এটা হঠকাৰী সিদ্ধান্ত, ছাত্ৰ ছাত্ৰী বিৰোধী সিদ্ধান্ত, এইটোৱে সাধাৰণ দুখীয়া শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ ওপৰত এটা ভয়াৱহ প্ৰভাৱ পেলাব। মেট্ৰিক উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীক লেপটপ বিতৰণ কৰিব, কিন্তু মেট্ৰিক দিয়া ছাত্ৰ ছাত্ৰীৰ পৰা মাচুল সংগ্ৰহ কৰিব, এইটো কেনেকুৱা নীতি? আৰু সেই কথাটোৱে কৈছোঁ যে তেওঁলোকে চামুচেৰে দি বেলচাৰে লোৱা বুলি যিটো কয়, চামুচেৰে দিব খোজে আৰু বেলচাৰে লৈ গৈছে। গতিকে আমাৰ মেট্ৰিকৰ ছাত্ৰ ছাত্ৰীসকল যি সময়ত বিভিন্ন দেশত, উন্নয়নশীল দেশসমূহত ৰাজহুৱা খণ্ডৰ শিক্ষা ব্যৱস্থাক যিমান পাৰি বিনামূলীয়া বা একেবাৰে কম মূল্যত এই শিক্ষা ব্যৱস্থা চলাবলৈ বিচাৰে, চৰকাৰৰ ফালৰ পৰা সেই সম্পৰ্কত সা সুবিধা থাকে, তাক এই সময়ত আমাৰ অসম চৰকাৰে আকৌ মেট্ৰিকৰ ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত এনেকৈ এতিয়া মাচুল বঢ়াইছে। এফালেতো ফ্ৰী তেওঁলোকে পাঠ্য মানে ফ্ৰী শিক্ষাৰ ব্যৱস্থাৰ কথা কয়, তেওঁলোকে পাঠ্যপুথি ফ্ৰীকৈ দিয়াৰ কথা কয়, তেওঁলোকে ফ্ৰী এডমিশ্যনৰ কথা কয়, কিন্তু তাৰ বিপৰীতে তেওঁলোকে এনেকৈ যি মানে ফিজ লগাইছে, এইটো আচলতে চামুচেৰে দি বেলচাৰে লৈ যোৱা ব্যৱস্থা।